নানাৰঙী ৰঙৰ এই ফুলবিলাকৰ সমাহাৰ দেখি পক্ষীয়েও জোৰে যেন এটি সুৰী আগেত সেই ৰং আৰু সুৰতেই থাকে গভীৰ প্ৰশান্তি। অকণমানি পাতেৰে সেই সৰু পুলিটো আনি ৰোৱাৰ পৰা ফুলজোপাৰ ৰুই প্ৰতিপাল কৰি ডাঙৰ দীঘল কৰি কলিটো পেলোৱাৰ পৰা ফুলৰ চুপহিপাহ মেল খোৱালৈকে এই অপেক্ষাখিনি যিসকলে ফুলৰ লগত অনবৰতে জড়িত হৈ থাকে তেখেতসকলে হয়তো ভালদৰেই অনুভৱ কৰিব পাৰিছে মোৰ মনৰ কথাখিনি। পুনৰবাৰ স্বাগতম সেউজপ্ৰেমী বন্ধু বান্ধৱীসকল। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আপোনালোকৰ পদূলিটো শীতৰ ৰঙে আহি ভুমুকি মাৰিছেহি, শীতৰ ৰঙৰ সমাহাৰ ঘটিছে, মই তাকেই কামনা কৰোঁ। খুব মৰম লগাকৈ দুজোপা লিলিয়াম ফুলি আছে মোৰ বাগিচাত আৰু দুয়োজোপাৰে ৰংকেইটা ইমান ধুনীয়া। গতানুগতিক জীৱনটোক অগতানুগতিকতাৰে সজাই তোলে এই ফুলৰ ৰংবিলাকেই। এক শক্তি দি থৈ যায় দিনটোৰ কাৰণে আৰু সেই শক্তিখিনিয়েই দৈনন্দিন কামসমূহ কৰিবলৈ আমাক উৎসাহিত কৰি তোলে। খুব ধুনীয়াকৈ লিলিয়াম দুজোপা ফুলিছে। বাকী লিলিয়াম কেইটাতো কলি আহিছে মাত্ৰ, এতিয়ালৈকে ফুলৰ পাহিটো মেল খোৱা নাই। সেইকেইজোপা যেতিয়া ফুলিব তেতিয়াও আপোনালোকক নিশ্চয় দেখুৱাম। আৰু মই শীতকালীন এই ফুলবিলাক ৰোৱাৰ যিটো ভিডিঅ' সেই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। যিসকল দৰ্শকে সেই ভিডিঅ'টো চোৱা নাই, ডেছক্ৰিপশ্যন বক্সতে মই লিংকটো দি থ'ম, আপোনালোকে চাই ল'ব পাৰিব মই কেনেকৈ কি সাৰ প্ৰয়োগ কৰি পেলাই এই ফুলসমূহ ৰুইছিলোঁ। তাৰ ওপৰতে আছিলে সেই ভিডিঅ'টো। শীতকালীন ফুলৰ প্ৰস্তুতি কৰা মোৰ কিছু পলমেই হৈছিলে, গতিকে কম সময়ত ইমান ধুনীয়াকৈ ফুলবোৰ কেনেকৈ বাঢ়িছে, কি সাৰ প্ৰয়োগ কৰিছোঁ তাৰ ওপৰতে আজিৰ এই ভিডিঅ'টো। আৰু পিটনিয়াসমূহ এতিয়ালৈকে ফুলা নাই, আগবোৰ ছিঙি মই মাত্ৰ জোপোহা কৰি আছোঁ ফুলজোপা। কলি অহা নাই, যেতিয়া কলিটো আহিব তেতিয়া মই আগ ছিঙা বন্ধ কৰি দিম, যিহেতু কলিটো ছিঙি পেলাবলৈ মন নাযায় দিয়কচোন। আৰু এপাহ চাওক, খুব ধুনীয়া ৰঙৰ এপাহ গোলাপ ফুলি আছে, বগা আৰু গুলপীয়া ৰংটো। নতুনকৈ অনা গোলাপ আছিলে মোৰ এজোপা, তাৰ পাছতে কলিটো আহি এতিয়া ফুলপাহ মেল খাইছে, বৰ ধুনীয়া লাগিছে দেখিবলৈ ফুলি থকাৰ কাৰণে। পাতফুলবোৰ বেছিকৈ ভাল পাওঁ কাৰণেই নেকি ফুলা ফুলবিলাকে মোক অকণমান লগ দিবলৈ নিবিচাৰে, কিন্তু ময়ো হাৰ নামানো। য'তে পাওঁ মই তাৰ পৰাই এনেধৰণৰ ফুলবিলাক সংগ্ৰহ কৰিবলৈ চেষ্টা কৰোঁ। আৰু এজোপা কালাঞ্চু এজোপা ফুলি আছে। এতিয়া হৈছে ফুলৰ সময়, ৰঙৰ সময়, গতিকে চাৰিওফালে কেৱল ফুল আৰু ৰঙেই দেখিবলৈ পাওঁ। এজোপা হেংগিং, এজোপা প্লাণ্ট জিগজাগ, ঠাণ্ডাৰ দিনত গুলপীয়া হৈ যায় তেনেকৈ। আৰু এই গোলাপজোপাৰ কাগজডাল বৰ লিংলিঙীয়া আছিলে, মই ডালটো অকণমান আধাতে কাটি দিলোঁ। কাটি দিয়াৰ লগে লগে তাৰ কাষৰ পৰা এনেকৈ পোখাবিলাক আহি এতিয়া খুব ধুনীয়াকৈ ফুল ফুলিবলৈ আৰম্ভ কৰিছে গোলাপজোপাটো, বৰ মৰম লাগিছে দেখিবলৈ। আৰু এইজোপা বগা ৰঙৰ ডাবল কালাঞ্চুজোপা, এইজোপাও ধুনীয়াকৈ ফুল ফুলিছে। আৰু বাগিচাখনত যিকোনো ফুলেই হওক, যিকোনো ফুলৰে বগা ৰঙৰ ফুল এজোপা যদি ফুলি থাকে তেতিয়াহ'লে দেখিবলৈ বৰ ভাল লাগে, নহয়নে বাৰু? এইজোপা সহজতে পোৱা আমাৰ যিজোপা কালাঞ্চুৰ প্ৰজাতি, সেই প্ৰজাতিটো মোৰ ওচৰত মাত্ৰ 2টা টাবেই বনোৱা আছে। এই প্ৰজাতিটোৰো আমি যদি কেইবাটা টাবো একেলগে বনাই এক লানিকৈ ৰাখি থওঁ তেতিয়া যেতিয়া ফুলে ৰঙা হৈ খুব ধুনীয়া লাগে তেতিয়াও দেখিবলৈ। আৰু জবাজোপাটো প্ৰতিদিনেই এপাহ নহয় এপাহ ফুল থাকেই, আৰু এতিয়াতো 3 পাহ একেলগে ফুলি আছে। ফুলৰ আকাৰটোও এতিয়ালৈকে খুব ধুনীয়া হৈ আছে, সৰু হৈ যোৱা নাই, আৰু কলিও আছে বহুতখিনি। গতিকে এই ফুলবিলাক ফুলিবৰ কাৰণে এই ফুলা ফুলবিলাকত মই কি সাৰ প্ৰয়োগ কৰোঁ, ইতিমধ্যে মই পূৰ্বৰ আপোনালোকক ভিডিঅ'ত দেখুৱাইছিলোঁ যে চাউল আৰু দাইল ধোৱা পানী আমাৰ সকলোৰে ঘৰতে সেইটো থাকেই সদায়। সেই পানীও আমি ফুলত গুৰিত প্ৰয়োগ কৰিব পাৰোঁ, বা কলৰ বাকলি টুকুৰা টুকুৰকৈ কাটি পেলাই এটা জাৰ বা বটলত আমি যদি ষ্ট'ৰ কৰি ৰাখি থওঁ তেতিয়া সেইখিনিও খুব ভাল উৎকৃষ্ট সাৰ হৈ পৰে ফুলৰ কাৰণে। সেইবিলাক আমি সপ্তাহ 10 দিনৰ মূৰে যদি ফুলবিলাকৰ গুৰিত দি থাকোঁ তেতিয়াহ'লে খুব ভাল। আজি মই আপোনালোকক অন্য এটা জুলীয়া সাৰৰ বিষয়ে ক'ম, ঘৰতে খুব সহজতে প্ৰস্তুত কৰিব পৰা এনজাইম এটা জুলীয়া সাৰ, আৰু সেই সাৰটো মই প্ৰায়ে মোৰ ফুলবিলাকত দি আছোঁ এইকেইদিনত। আৰু বগা এজেলিয়া, এজোপা চালভিয়া আৰু মাটিত ৰোৱা ডালিয়া কেইজোপা যে এতিয়া ডাঙৰ হৈছে আকাৰটো, এইখিনিও খুব ধুনীয়াকৈ বাঢ়ি আছে, যেতিয়া ফুলিব তেতিয়া ভাল লাগিব।
এজোপা ৰঙা ৰঙৰ ইউফৰবিয়া মিলি আৰু তাৰ লগতে ইমান মৰম লগাকৈ পখিলা এটি পৰি থকাৰ দৰে পেনজিপা ফুলিছে চাওকচোন, বৰ ধুনীয়া। বাকীখিনিত কলি আহিছে মাত্ৰ এইবিলাকত, কিন্তু এইপাহ ফুলিছে আৰু ৰংটো বৰ ধুনীয়া দেখিবলৈ। আৰু মই যে কৈছোঁ আপোনালোকক জুলীয়া সাৰটোৰ বিষয়ে, মই এই ফুলবিলাকত সেই সাৰটো প্ৰায়ে প্ৰয়োগ কৰোঁ। এইখিনি হৈছে আমাৰ ঘৰৰ আজিৰ চাউল আৰু দাইল ধোৱা পানী। এই পানীখিনি মই সুদাকৈ দিওঁ বুলি ক'লেও দিব পাৰোঁ, কিন্তু ইয়াৰ লগত আজি মই সেই বিশেষ জুলীয়া সাৰটো মিহলাই ল'ম। সেইটো হৈছে কমলাৰ বাকলি টুকুৰা টুকুৰকৈ এনেকৈ মই পানীত এই জাৰটোতে ৰাখি যাওঁ, আৰু এই পানীখিনি ৰখা আজি 20 দিনৰ ওপৰ হ'ল। আমি 10 দিনৰ এসপ্তাহৰ মূৰতো সেই পানীখিনি বনাই ল'ব পাৰোঁ। সেই পানীখিনি এতিয়া মই এই চাউল আৰু দাইল ধোৱা পানীখিনিৰ লগত এনেকৈ চেকি লৈছোঁ, আৰু এই বাকলিখিনি পেলাই নিদি আমি শুকুৱাই পেলাই ফুলৰ কাৰণে মাটি প্ৰস্তুত কৰোঁতে পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ খুব ধুনীয়াকৈ। আৰু কমলাৰ বাকলিৰ সেই ৰসখিনি আধা অংশ মই এনেকৈ ইয়াত মিহলাই লোৱাৰ পাছত এতিয়া মই ফুলবিলাকত প্ৰয়োগ কৰিম। আৰু এনেকৈ আমি 10-15 দিনৰ অন্তৰে যদি কৰি থাকোঁ, তেতিয়াহ'লে পোক পৰুৱাৰ পৰা ফুলজোপা খুব সহজে বাচি থকাৰ লগতে খুব ভাল এবিধ পুষ্টি প্ৰদান কৰে ফুলবিলাকত। আৰু ফুলৰ গঠনটো খুব পুৰঠ হয়, লগতে ফুলৰ ৰংবোৰ খুব উজ্জ্বল হয়, আৰু ফুলৰ আকাৰবিলাক খুব ধুনীয়া হৈ থাকে। নহ'লে একেবাৰে সৰু সৰু ফুল ফুলিলে দেখিবলৈ ভাল নালাগে, আকাৰটো খুব ধুনীয়া হয়। আৰু তাৰ কাৰণে আমি এনেধৰণৰ জুলীয়া সাৰবিলাক খুব সহজতে ঘৰতে প্ৰস্তুত কৰি পেলাই ফাংগাল ইনফেকশ্যনৰ কাৰণেও ভাল আমি দিব পাৰোঁ। আপোনালোকেও এবাৰ দি চাব, খুব ভাল এটা ৰিজাল্ট পাব আপোনালোকে। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে। আপোনালোক সকলোকে জনাইছোঁ অশেষ ধন্যবাদ। যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহিছোঁ।